মেট্ৰিকৰ মাৰ্কশ্বীটখন ডাউনলোড কৰিবৰ কাৰণে আটাইতকৈ আগত কোনোবা এটা ব্ৰাউজাৰত গৈ পেলাই চাৰ্চ বাৰত চাৰ্চ কৰিব লাগিব ৰিজাল্টছ আসাম ডট এন আই চি ডট ইন ৰিজাল্টছ আসাম ডট এন আই চি ডট ইন এনেকৈ টাইপ কৰি দিব লাগিব। তাৰপিছত চাৰ্চ কৰি দিব লাগিব। চাৰ্চ কৰি দিয়াৰ পাছত ৰিজাল্টছ আসাম ডট এন আই চিৰ পৰ্টেলটোলৈ যাব পাৰিব আৰু ইয়াতেই ক্লিক কৰি দিব লাগিব। ইয়াত ক্লিক কৰি দিয়াৰ পাছত এনেকৈ ওলাব হাই স্কুল লিভিং চাৰ্টিফিকেট এক্সামিনেশ্যন, আৰু ইয়াত ক্লিক কৰি দিব লাগিব। তাৰপিছতে ইয়াত ৰোল আৰু নাম্বাৰ আছে, ৰোলটো এনেকৈ ভৰাব লাগিব, ইয়াত এক্সাম্পল দিয়া আছে, আৰু নাম্বাৰটো এনেকৈ ভৰাব লাগিব। চ' মই এটা ভৰাই দেখুৱাই দিছোঁ, B22 এইটো এডমিটত পোৱা যাব, ঠিক আছে। এয়া ৰোল আৰু নাম্বাৰটো এনেকৈ ভৰাই মেলি এই ডিজিটটো ভৰাব লাগিব। কেপচা কোডটো আছে কি কি, এইযোৰ কেপচা কোডত কি কি আছে, আছে 4 স্মল লেটাৰ Y, তাৰপিছত 8 আহিলে স্মল লেটাৰ K, তাৰপিছত আহিলে W, তাৰপিছত আহিলে 8, তাৰপিছত জাষ্ট ছাবমিট বাটনটো ক্লিক কৰি দিব লাগে। ছাবমিট বাটনটো ক্লিক কৰি দিয়াৰ লগে লগে মাৰ্কশ্বীটখন এনেকৈ ওলাব আৰু এইটো প্ৰিণ্ট কৰিব লাগে, যিহেতু উলিয়াব লাগিব। চ' প্ৰিণ্ট বাটনটোত জাষ্ট ক্লিক কৰি দিব। প্ৰিণ্ট বাটনটো ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ PDF হিচাপে ডাউনলোড হ'ব আৰু ডাউনলোড হৈ পেলাই এনেকৈ অ'পেন কৰি ল'ব পাৰিব। এইটোকে বিভিন্ন কামত ইউজ কৰিব পাৰিব ৰিজাল্টটো মানে মাৰ্কশ্বীটখন নোপোৱালৈকে।